এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ বন্ধু বান্ধৱীসকল আজি কিছু সময়ৰ আগতে অখিল গগৈয়ে নিজ সমষ্টিত উপস্থিত হয় সকলো ৰাইজক কি কলে সকলো অসমবাসী ৰাইজৰ লগতে শিৱসাগৰৰ ৰাইজক কি কলে আজি অখিল গগৈয়ে আজি আপোনালোকক এই ভিডিঅটোৰ জৰিয়তে সম্পূৰ্ণ সবিশেষখিনি জনাই দিয়া হ'ব গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে ভিডিঅটো কতো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ অতি মনোযোগেৰে চাই থাকিব আৰু বন্ধু বান্ধৱীসকল আমাৰ এই চেনেলত নতুন থাকিলে চেনেলটো ছাবস্ক্রাইব কৰিব এনেদৰে নিতু সদায় ভিডিঅসমূহ পাবলৈ হ'লে চাওক বন্ধু বান্ধৱীসকল এই মুহূৰ্তত আহি পৰিছে খুবেই গুৰুত্বপূৰ্ণ খবৰ ইয়াত উল্লেখ কৰিছে অখিল গগৈয়ে কৈছে শিৱসাগৰৰ ৰাইজে যিখিনি কৰিব লগা আছিল কৰিলে এতিয়া মই মোৰ কাম কৰিম প্ৰথমবাৰলৈ সমষ্টিত বৰি দি ক'লে অখিল গগৈয়ে আৰু ৰংগড়ৰ আগত শৰণ ল'লে শিৱসাগৰৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়ে আৰু বিধায়কৰ পদ নিষ্ঠা আৰু সততাৰে পালন কৰাৰ পণ ল'লে অখিল গগৈয়ে আৰু কাৰাবন্দী অৱস্থাতে শিৱসাগৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি বিধায়ক নিৰ্বাচিত হৈ হোৱা অখিল গগৈয়ে কাৰাবন্দতা কাৰামুক্ত হৈ আজি প্ৰথমবাৰৰ বাবে শিৱসাগৰৰ সমষ্টিত উপস্থিত হয় আৰু শিৱসাগৰ সমষ্টিত উপস্থিত হোৱাৰ পিছত তেওঁ ক'লে শিৱসাগৰ জিলাৰ সীমা জাজৰিৰ পিছত ৰংগৰ বাকৰিত শিৱসাগৰৰ দল সংগঠনৰ তৰফৰ পৰা উষ্ম সম্বৰ্ধনা জ্ঞাপন কৰা হয় অখিল গগৈক আৰু পৰৱৰ্তী সময়ত ৰংগৰৰ চাৰিআলি ৰাইজৰ দলৰ কাৰ্যালয়ত উপস্থিত হয় বিধায়কগৰাকী আৰু কৰ্মীৰ লগতে ৰাইজৰ মৰম গ্ৰহণ কৰি ৰাইজৰ মনত বুজ লয় আৰু তাৰপিছত সাংবাদিকক সম্বোধন কৰি বিধায়কগৰাকীয়ে কয় যে শিৱসাগৰ সমষ্টিৰ ৰাইজৰ মৰম আৰু সন্মান দেখি অভিভূত হৈছোঁ কিয়নো শিৱসাগৰ সমষ্টিৰ ৰাইজে মোক জয়মুযুক্ত কৰি যিখিনি কৰিবলগীয়া আছিল কৰিলে এতিয়া মোৰ কাম মই কৰিম শিৱসাগৰ সমষ্টিক মুখ্যমন্ত্ৰীৰ সমষ্টিৰ দৰে অগ্ৰগতি প্ৰদান কৰিম এনে কৰিবলৈ যাওঁতে যদি কোনো মন্ত্ৰী আমোলাই মোক বাধা প্ৰদান কৰে তেন্তে তাৰ বিৰুদ্ধে কি ব্যৱস্থা মই গ্ৰহণ কৰিম তাকে ৰাইজে দেখিব লাগিব এইখিনি জনালে আজি কিছু সময়ৰ আগতে অখিল গগৈয়ে তাৰপিছত অখিল গগৈয়ে কৈছে সমষ্টিৰ সামগ্ৰিক উন্নয়নৰ মোৰ প্ৰথম কাম হ'ব আৰু শিৱসাগৰখনক হেৰিটেজ চিটিৰূপে ঘোষণা কৰা হ'ব আৰু মোৰ প্ৰাথমিক কাম হৈছে শিৱসাগৰখন বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ ৰূপান্তৰণ কৰাৰ চেষ্টা কৰিম আৰু তাৰপিছত কৈছে শিৱসাগৰ সমষ্টিৰ সকলো সমস্যা চিনাক্ত কৰি সেইসমূহৰ সমাধানৰ চেষ্টা পৰ্যায়মানে কৰা হ'ব আৰু তাৰপিছত কৈছে শিৱসাগৰখনক এক বৈদ্যিক কেন্দ্ৰলৈ পৰিণত কৰা হ'ব মই আজি শিৱসাগৰলৈ আহিছোঁ যিহেতু ইতিমধ্যে সমষ্টিৰ উন্নয়নৰ বাবে বহুকেইখন সমিতি গঠন কৰি দিয়া হৈছে আৰু এই সমিতিসমূহৰ পৰা তথ্য সংগ্ৰহ কৰি মোৰ কাৰ্য মই আৰম্ভ কৰিম বুলি এইখিনি ক'লে অখিল গগৈ আৰু তাৰপিছত কৈছে ৰাইজে সাক্ষী কৰি বিধায়ক গগৈ ৰংগৰৰ বাকৰিত সেৱা গ্ৰহণ কৰি নিজ দায়িত্ব সততা আৰু নিষ্ঠাৰে পালন কৰাৰ পণ গ্ৰহণ কৰোঁ আৰু সমষ্টিত আজি প্ৰথমবাৰৰ বাবে বৰি দিয়া মুহূৰ্তত উৎসমুখৰ হৈ পৰে আৰু কোভিডৰ প্ৰট'কল মানি চলি সমবেত হোৱাৰ লোকে সমদল কৰি বিভিন্ন শ্লোগান দি নেতাগৰাকীৰ কাৰ্যালয়লৈ আগবঢ়াই নিয়ে আৰু অৱশ্যে সুৰক্ষাৰ বাবে মোতায়ন কৰা আৰক্ষী সুৰক্ষা বাহিনীৰ মাইক যোগেও ৰাইজক খাদ্য আইন মানি চলাবলৈ দিয়ে এইখিনি ক'লে অখিল গগৈয়ে বন্ধু বান্ধৱীসকল নিশ্চয় আপোনালোকে জানে অখিল গগৈয়ে মুক্তি লাভ কৰি এতিয়া আকাশৰ তলত আহিল আৰু তাৰপিছত তেওঁ নিজ সমষ্টিত গৈ উপস্থিত হয় আজি কিছু সময়ৰ আগত উপস্থিত হৈ এইখিনি মন্তব্য প্ৰকাশ কৰিলে সাংবাদিকৰ আগত গতিকে বন্ধু বান্ধৱীসকল পৰৱৰ্তী সময়ত যি নতুন নতুন আপডেট আহি পৰিব অখিল গগৈৰ সন্দৰ্ভত আপোনালোকে আগতীয়াকৈ এই মিডল অসম ইউটিউব চেনেলটোৰ জৰিয়তে জানিব পাৰিব গতিকে বন্ধুসকল আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে ৰাজ্যত থকা সকলো ব্যক্তিয়ে জানিব পাৰে।